কৃষ্ণ। হে ভগবন্ত গুরু তোজু পদে মনে মূর জিকালত স্থিতি কল ভয় তোমাৰ কৃপাতে তেবে সকল সাধন শ্রম এৰাই সুধি শুই বহু নিশ্চয়। সেই মোৰ আৰাধনাৰ বস্তু ভগৱান, তোমাৰ পদত যি সময়ত মোৰ মন লাগি থাকে সেই সময় মোক দিয়া, অৰ্থাৎ মোৰ মন তোমাৰ চিন্তাত যাতে নিৰ্বিষ্ট থাকে তেনে কৃপা কৰা মোক প্ৰভু। এইখিনি কৃপা মই পালে তোমাক পাবলৈ কৰা মোৰ সকলো দুখ কষ্ট আঁতৰ হ'ব, অৰ্থাৎ তোমাক পাই মই সেইবোৰ পাহৰিম। তেতিয়া মই নিশ্চয় সন্তোষ লাভ কৰিব পাৰিম। হে প্ৰভু নৰহৰি তোমাৰ চৰণে দুইক প্ৰেম ভাৱে স্মৰণ দুৰ্লভ যথা কথন চিতৰূপে অহৰ্নিশে প্ৰভু মোৰ সুমৰণ হৌ কহুল হে নৰহৰি প্ৰভু, তুমি মোৰ প্ৰিয়তম বুলি তোমাক মই ভাল পোৱা ভাৱত তোমাৰ পদ স্মৰণ কৰা বা তোমাক ধাৰণা কৰা বৰ টান। সেইকাৰণে মোৰ ক্ষুদ্ৰ শক্তি অনুসৰে অতি সামান্যভাৱে যাতে মই তোমাক সদায় ভাবিব পাৰোঁ তেনে কৃপা কৰা মোক প্ৰভু। সদায় মই যাতে তোমাক মনত ৰাখি চলা অভ্যাস মোক জন্মাব পাৰোঁ বা সহজতেই যাতে মই তোমাক সদায় মন কৰি চলিব পাৰোঁ তেনে কৃপা কৰা প্ৰভু। হে প্ৰাণবন্ধু কৃষ্ণ কৃপাৰ সাগৰ হৰি কৃপা দৃষ্টিচাহিয়োক মোক সহজ বাসনা ৰূপ শৰণ দিয়োক নাথ মোৰ অহংকাৰ দূৰ হৌক। সেই প্ৰাণবন্ধু কৃষ্ণ, সেই দয়াময় হৰি মোক অনুগ্ৰহ দৃষ্টিৰে চোৱা প্ৰভু। মোৰ মন যেন স্বাভাৱিকতেই তোমাত আশ্ৰয় লয়, অৰ্থাৎ মোৰ মনে তোমাত লাগি থকা যেন অভ্যাস জন্মে, তোমাক নভবাকৈ যেন মোৰ মন থাকিব নোৱাৰে, মোৰ মই ভাৱ যেন লোভ হয় প্ৰভু। প্ৰভু তুমি মোক কৃপা কৰা যেন মই তোমাক নাভাবি থাকিব নোৱাৰা হওঁ। মোৰ মই বৰ ভাৱ লোভ হয় আৰু সি গৈ তোমাত মিলি যায় প্ৰভু। নমো ৰাম কৃষ্ণ হৰি নাৰায়ণ নিৰঞ্জন নমো দেৱ দৈৱকী দয়াদ পৰমনাথ আমি তোমাৰ চৰণে নামি মাগো প্ৰভু ভকতি প্ৰসাদ। হে ৰামকৃষ্ণ হৰি নাৰায়ণ নিৰঞ্জন দৈৱকী নন্দন, তোমাক প্ৰণাম কৰোঁ মই অতি নিৰাশ্ৰয় প্ৰভু। তোমাৰ চৰণত সেৱা কৰি ভক্তিৰূপ প্ৰসাদ ভিক্ষা কৰোঁ, অৰ্থাৎ তোমাক আশ্ৰয় লৈ অতি কাকুতিভাৱে তোমাক ভক্তি পাবলৈ বাঞ্ছা কৰোঁ প্ৰভু। ব্ৰহ্মাহৰ পুৰন্দৰ আদি দেৱ নিৰন্তৰ আন আৰু নাহি ত্ৰিভুৱনে ভকত জনৰ বন্ধু তুমি হে কৰোণা সিন্ধু মোৰ গতি তোমাৰ চৰণে। ব্ৰহ্মা হৰ ইন্দ্ৰ আদি দেৱতাসকলে যিজনত সদায় আশ্ৰয় লয়, যিজনৰ বাহিৰে স্বৰ্গ মৰ্ত্য পাতাল তিনিও লোকতে আৰু শ্ৰেষ্ঠ দেৱতা নাই। হে হৰি
তুমিয়েই ভকতৰ বন্ধু আৰু পৰম কৃপালু সেই দেৱতা। তোমাৰ চৰণত মোৰ গতি হওক, অৰ্থাৎ তুমি কৃপা কৰা যেন মই তোমাকেই আশ্ৰয় কৰিব পাৰোঁ। মায়াৰ নিগ্ৰহে মই পৰম আতুৰ ভৈলো, প্ৰাণ যদুপতি জীবন যদুপতি, অনাথৰ নাথ হৰি তুমি কৃপাময় বিনে, মোৰ আৰু নাহিয়া নহগতি। হে মোৰ প্ৰাণ প্ৰিয়তম যদুপতি, মই মায়াত পৰি বৰ আতুৰ হ'লোঁ। মোক স্ত্ৰী পুত্ৰ ধন আদিৰ মোহে এনেকৈ পীড়া কৰিছে যে মই কোনোমতে মোৰ মন সেইবোৰৰ পৰা আনি তোমাৰ চিন্তাত লগাব নোৱাৰোঁ। সেইবোৰৰ চিন্তাতে মোৰ মন বৰ অস্থিৰ। মোৰ মনত অলপ শান্তি নাই প্ৰভু। সেই সৰ্বদোষ হৰণ কৰোতা হৰি তুমিয়েই নিৰাশ্ৰয়ৰ আশ্ৰয় আৰু পৰম দয়ালু। তোমাৰ বাহিৰে মোৰ আৰু আশ্ৰয়স্থল নাই। প্ৰভু মোক এনে কৃপা কৰা যে মই মোৰ মন সংসাৰৰ পৰা আনি তোমাত লগাব পাৰোঁ। হে প্ৰভু ভগৱন্ত, ইটো সংসাৰত যত আছে পাপী তাৰ মই সীমা, চৰণে থাপিয়া মোক পতিত পাৱন নিজ, দেখায়ুক নামৰ মহিমা। হে ভগৱন্ত প্ৰভু, এই সংসাৰত যিমান পাপী আছে মই তাৰ ভিতৰত আটাইতকৈ বেছি পাপী। সেই পতিত পাৱন মোক তোমাৰ চৰণত আশ্ৰয় দিয়া, তোমাৰ নামৰ মাহাত্ম্য দেখুওৱা। অৰ্থাৎ তুমি পতিত পাৱন, তোমাৰ নাম ল'লে পাপী উদ্ধাৰ হয়। মই হেন নিকৃষ্টতম পতিতক উদ্ধাৰ কৰি তোমাৰ পতিত পাৱন নাম সাৰ্থক কৰা প্ৰভু। তোমাত বিমুখ হৰি হৈবাক দেখিয়া মায়া, মোৰ মতি কৰিলে মোহিত, এবে হৰি তজু পদে সেৱা তজি মতে ৰহো, হেন কৃপা কৰিতে উচিত। হে হৰি, মই তোমাক পাহৰা দেখি অৰ্থাৎ তোমাৰ নাম গুণ লোৱা নেদেখি মায়াই মোৰ মন আচ্ছন্ন কৰিছে। হে হৰি, যেনেকৈ মই তোমাৰ সেৱাত ৰ'ব পাৰোঁ এতিয়া মোক তেনে কৃপা কৰা প্ৰভু। নমো নমো নাৰায়ণ প্ৰসন্ন হৈয়ো হৰি, কৰিও মায়া কনি জান, আপোনাৰ মহিমা ক আপুনি বেকত কৰি, জীৱক কৰিও পৰিত্ৰাণ। হে নাৰায়ণ, তোমাক প্ৰণাম কৰোঁ। মোৰ প্ৰতি তুমি প্ৰসন্ন হোৱা প্ৰভু। মোৰ মায়া আঁতৰোৱা, তোমাৰ নিজৰ মহিমা নিজে প্ৰকাশ কৰি মোৰ জীৱক মুক্তি দিয়া। সংসাৰ মায়াত মুগ্ধ হৈ মই তোমাক পাহৰিছোঁ। তুমি নিৰ্মায়া, মায়াই তোমাক পিৰিব নোৱাৰে প্ৰভু। মোৰ প্ৰতি তুমি সন্তুষ্ট হৈ মায়া গুচাই তোমাৰ মাহাত্ম্য প্ৰকাশ কৰা, মোৰ জীৱক উদ্ধাৰ কৰা প্ৰভু। তোমাৰ মায়াই হৰি কপট গুণক ধৰি, মহি আছে আমাক সমূলি, গোসায়ক মায়া স্বামী তোমাৰ চৰণে আমি, ভজিলো জয় জয় বুলি। হে হৰি, তোমাৰ মায়াই কপটীয়াভাৱে মোক তেনেই মোহি পেলাইছে। মায়াৰ জাল ছিঙি তোমাক দেখা নোপোৱাত পৰিছোঁ। হে স্বামী,
তোমাৰ নামৰ জয় হওক বুলি একান্ত মনে তোমাক মই আশ্ৰয় ল'লোঁ। মোৰ মায়া আঁতৰোৱা, তোমাৰ নামৰ জয়েই হৈছে মায়াৰ পৰাজয়ে। তোমাৰ নাম ল'লে মায়াৰ বান্ধন সলকি পৰে প্ৰভু। মই তোমাক আশ্ৰয় কৰি তোমাৰ নাম লৈছোঁ। তোমাৰ নাম জয় হওক প্ৰভু, মোৰ মায়া আঁতৰোৱা। মই অনাথক দয়া কৰহো পৰমানন্দ, দাস বুলি ধৰিও মনত আঙ্গুলি মুখত কৰোঁ, দান্তে তৃণ তুলি ধৰোঁ, কেশ চিঙি দেও চৰণত। সেই পৰমানন্দ, মই নিৰাশ্ৰয়, মোৰ সহায় সাৰথি কেও নাই। তোমাকে মই আশ্ৰয় কৰিছোঁ প্ৰভু, মোক তোমাৰ সেৱক কৰি লোৱা। আঙুলি মুখত ধৰোঁ, দাঁতেৰে তৃণ তুলি লওঁ আৰু চুলি ছিঙি চৰণত দিওঁ। অৰ্থাৎ অতি কাতৰভাৱে মই মোৰ শৰীৰ অৰ্পণ কৰিছোঁ। প্ৰভু, মোক তোমাৰ ভিতৰ লগত থোৱা, অৰ্থাৎ মোক সেৱকৰ শাৰীত ভুক্ত কৰা। তোমাৰ পদ সেৱা কৰিবলৈ মোৰ অন্তৰত ভক্তি দিয়া প্ৰভু। কৃষ্ণ।